আজি বিশ্ব পৰিৱেশ দিৱস 5 জুন। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ ভূপতি ব্লগলৈ। মই ভূপতি। আজি আমি গছ ৰুবলৈ গৈ আছোঁ। আজি বিশ্ব পৰিৱেশ দিৱস। মোৰ লগত আছে মোৰ বন্ধু কেইজনৰ ভাইটি পল্লৱ, বন্ধু ধৰ্মেন্দ্ৰ আৰু সীমান্ত। নমস্কাৰ, I am Simanto. Today is 5 June. তো আমি গছ ৰুবলৈ গৈ আছোঁ। তো এতিয়া সকলোকে বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা থাকিল। প্ৰকৃতিপ্ৰেমীসকলে সদায় এই মহৎ কামবিলাক কৰি থাকে, কিন্তু আমাৰ দৰে সাধাৰণ লোকবিলাকে যদিও আমি সকলোৱে জানো যে পৃথিৱী জীয়াই থাকিবলৈ গছ গছনিৰ প্ৰয়োজন, কিন্তু আমি তথাপিও তেনেদৰে গছ গছনি আমি ৰোপণ নকৰোঁ। কিন্তু আমি আজি এই পবিত্ৰ দিনটোত আমি গছ গছনি ৰোপণ কৰিবলৈ ওলাইছোঁ। কমচে কম আজিৰ দিনটোত আমি গছ গছনি ৰোপণ কৰি পৃথিৱীখন সেউজীয়া হৈ থকাত কিছু অৰিহণা যোগাম বুলি আমি প্ৰণ লৈছোঁ। যিসকলে এই কামবিলাক মহৎ কামবিলাক আগৰ পৰাই কৰি আছে, সিহঁতক আমাৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল। আজি আমি সকলোৱে প্ৰণ লৈছোঁ যে আমি প্ৰায় এনেকৈ সদায় গছ গছনি ৰোপণ কৰি প্ৰকৃতিক তথা প্ৰকৃতিৰ হিতৰ বাবে আমি বিভিন্ন কাম কাজত আগভাগ ল'ম। বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে এটা লাইক কৰি দিব আৰু চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আমাৰ ভাইটিয়ে এটা গান গাব। নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে, চুৱানা পৰিলো তোমাৰে প্ৰেমতে, নভবাকে পগলা হৈ বিচাৰো তোমাকে কাষতে, চুৱানা বিচাৰো তোমাকে কাষতে, নোৱাৰো থাকিবলৈ অকলে অকলে, গুচি যাম দূৰণিলৈ তোমাকে নাপালে, নজনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে, চুৱানা পৰিলো তোমাৰে প্ৰেমতে। কি ধুনীয়া গান গালে আমাৰ ভাইটিয়ে। তালি মাৰ এটা তালিয়া। প্ৰতিভা আছে ল'ৰাজনৰ। মই আশা কৰোঁ আগুৱাই যাওক। নেক্সট আৰু ভিডিঅ'ত ইয়াৰ গান দি দিম। বন্ধুসকল, আজি ভিডিঅ'টো চাই কেনে লাগিছিল জনাব। যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ।